নমস্কাৰ, মই বিউটি উজাই আপোনালোক সকলোকে মোৰ চেনেল অসমীয়া ৰান্ধনীশাললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ অসমীয়া থলুৱা খাদ্যৰ বেজ গাছৰ চিম্পল ৰেচিপি এটা লৈ আহিছোঁ। আহক ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। এয়া মই এডাল বেড গাছ লৈ লৈছোঁ। এডাল বেড গাছ, মই এই বেড গাছডাল কেনেকৈ কাটিম আপোনালোকক দেখাই আছোঁ। বেড গাছডাল প্ৰথমতে আমি কাঁইটখিনি ধুনীয়াকৈ এৰাই ল'ব লাগিব, যাতে আমাৰ কাটিবলৈ সুবিধা হয়। মই কাঁইটখিনি এৰাই লৈছোঁ ধুনীয়াকৈ, এতিয়া কাটি আছোঁ। দেখিছে মই কেনেকৈ কাটি আছোঁ আপোনালোকে। এনেকৈ ওপৰৰ টান টান অংশখিনি আমি ধুনীয়াকৈ কটাৰীৰে কাটি চুচি পেলাই ল'ম। এই মাজৰ কোমলীয়া অংশখিনি আমি ল'ম। এয়া দেখিছে মই মাজৰ কোমলীয়া অংশখিনি উলিয়াই ল'লোঁ। এতিয়া টান অংশখিনি পেলাই আমি কোমল অংশখিনি কাটি লৈছোঁ। এয়া বেড গাছ আৰু আলু কাটি লৈছোঁ। এয়া কাটি লৈছোঁ মই পিঁয়াজ, নিমখ, হালধি, কেঁচা জলকীয়া। এয়া মই কেৰাহী পাতিছোঁ, কেৰাহীত তেল দিছোঁ অলপ। কম তেলতে মই বহুত ধুনীয়াকৈ ভাজিছোঁ বেড গাছখিনি। এয়া তেলখিনি গৰম হৈছে, এয়া মই পিঁয়াজ দি দিছোঁ। কাটি থোৱা জলকীয়াখিনি দি দিছোঁ। এয়া পিঁয়াজখিনি ধুনীয়াকৈ ৰঙচুৱা হৈছে। এতিয়া মই বেড গাছ আৰু আলু দি দিম। মই এইখিনি খৰিত বনাইছোঁ। খৰিত বনালে খাবলৈও বহুত সোৱাদ হয়। খৰিত বনোৱাৰ সোৱাদটোৱে বহুত বেলেগ, সেইকাৰণে মই খৰিতে বনাইছোঁ। এতিয়া মই লৰাইছোঁ অলপ। হালধি দিছোঁ, আন্দাজমতে আপোনালোক সোৱাদ অনুসৰি নিমখ দিব। নিমখ হালধি দিয়া হৈছে। এতিয়া মই অলপ লৰাই থাকিম। অকণমান লৰাই মই ঢাকনখন দি দিম। এয়া মই আকৌ ঢাকনখন গুচাই পিনি মই লৰাইছোঁ। 1 মিনিট বা 2 মিনিটৰ মূৰে মূৰে আপোনালোকে লৰাই থাকিব, যাতে ভাজিখিনি জ্বলি নাযায়, লাগি নাযায়। এয়া চাওক, ধুনীয়াকৈ বেড গাছ আৰু আলুখিনি ভজা গৈছে, ভালকৈ ধুনীয়াকৈ ফ্ৰাই হৈছে। এনেকৈ ধুনীয়াকৈ ভাজি থাকিব আপোনালোকে, ফ্ৰাই নোহোৱালৈকে ধুনীয়াকৈ, যাতে মানে বেড গাছটো আৰু আলুটো মানে ভালকৈ ধুনীয়াকৈ ফ্ৰাই হয় যাতে। এয়া হৈ গৈছে আমাৰ খাব পৰা। মই প্লেটত ধুনীয়াকৈ উলিয়াই দেখাই দিছোঁ। বহুত ধুনীয়া সোৱাদ হৈছে খাবলৈ। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব। আপোনালোকক ভিডিঅ'টো কেনে লাগিল কমেণ্ট কৰি জনাব, আৰু যদি ভিডিঅ'টো ভাল লাগিল লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।